মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখন হৈছে 2021 চনৰ ক্লাছ 10ৰ হাফ ইয়াৰলি এক্সামৰ ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰ তোমালোকে বহুতেই মোক কুৱেশ্যন পেপাৰবিলাক সুধি আছিলা গতিকে তোমালোকে আমাৰ ফেচবুক টেলিগ্ৰাম বা হোৱাটছআপ মেছেজ কৰিলে আমি এই কুৱেশ্যন পেপাৰবিলাক তোমালোকক দি দিম এই কুৱেশ্যন পেপাৰখন যিকেইটা চমু প্ৰশ্ন আছিলে এইকেইটাৰ উত্তৰকেইটা আমি কৰি দিম এই ভিডিঅ'টিত 1 নম্বৰ কুৱেশ্যনটো চোৱা চুজ দ্য কাৰেক্ট এনচাৰ তলত কিছুমান প্ৰশ্ন দিছে আৰু প্ৰতিটো প্ৰশ্নৰে 4টাকৈ অপচন দিছিলে যেটো শুদ্ধ হয় শুদ্ধটো তোমালোকক বাছি উলিয়াবলৈ দিছিল এই নম্বৰ দিছিলে দা বেংগল কেমিকেল ৱাজ এষ্টাব্লিছড বাই বেংগল কেমিকেল স্থাপন কৰা ব্যক্তিজন আছিল কোনে বেংগল কেমিকেল স্থাপন কৰিছিল কুৱেশ্যনটো তোমালোকক সুধিছে অপচন এ দিছিলে ৰবীন্দ্ৰনাথ ঠাকুৰ অপচন বি অৰবিন্দ্ৰ ঘোষ অপচন সি আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰয় আৰু অপচন ডি দিছিলে 4 নম্বৰটো দিছিলে সুৰেন্দ্ৰনাথ বেনাৰ্জী গতিকে বেংগল কেমিকেল স্থাপন কৰা ব্যক্তিজন কোন আছিল শুদ্ধটো হ'ব অপচন নাম্বাৰ 32 আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায় বেংগল কেমিকেল স্থাপন কৰা ব্যক্তিজন হৈছে এইটো হ'ব শুদ্ধ উত্তৰ আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায় যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে কোন প্ৰথমে পাব নেক্সট কোৱেশ্যনটো মন কৰা বি নাম্বাৰটো when did the Chori Chora violence take place Chori Chora সংঘৰ্ষ কেতিয়া সংঘটিত হৈছিল অপচন এ দিছিলে 5th February 1922 অপচন বি দিছিলে 31st January 1930 অপচন সি দিছিলে 8 August 1942 আৰু অপচন ডি দিছিলে 6th April 1919 গতিকে চৌৰি চোৰাৰ সংঘৰ্ষ কেতিয়া সংঘটিত হৈছিল কমেন্ট বক্সত উত্তৰটো জনোৱা শুদ্ধ উত্তৰটো হ'ব অপচন নাম্বাৰ এ টু 5th February 1922 1922 চনৰ 5 ফেব্ৰুৱাৰীৰ দিনাখন চৌৰি চোৰাৰ সংঘৰ্ষ সংঘটিত হৈছিল নেক্সট কোৱেশ্যনটো চোৱা ইন হুইচ অফ দ্য ফলোইং ইয়াৰ্ছ দ্য ব্ৰিটিছ ষ্টপ স্লেভাৰী ইন আছাম তলৰ কোনটো বৰ্ষত ব্ৰিটিছ চৰকাৰে অসমত দাস প্ৰথা নিষিদ্ধ কৰিছিল বা বিলুপ্তি ঘটাইছিল দাস প্ৰথাৰ অপচন এ দিছিলে 1843 অপচন বি দিছিলে 1857 অপচন সি দিছিলে 1860 আৰু অপচন ডি দিছিলে 1863 ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1843 চন 1843 চনৰ ব্ৰিটিছ চৰকাৰে অসমত দাস প্ৰথা নিষিদ্ধ কৰিছিল গতিকে এইটো হ'ব শুদ্ধ উত্তৰ নেক্সট কোৱেশ্যনটো চোৱা ডি নাম্বাৰ হুইচ অফ দ্য ফলোইং ইজ নট ৱেল্থ তলৰ কোনটো সম্পত্তি নহয় অপচন এ দিছিলে ল্যান্ড মানে মাটি অপচন বি হাউচ মানে ঘৰ অপচন সি দিছিলে কীটনাশক পেষ্টিসাইডছ আৰু অপচন ডি দিছিলে এয়াৰ মানে বায়ু এটোকে শুদ্ধটো তোমালোকে কমেন্ট বক্সত জনোৱা নোৱাৰিলে আমি উত্তৰটো তোমালোকক কৰি দিম একেটাৰ ভিতৰত কোনটো সম্পত্তি নহয় সুধিছে নেক্সট ই নম্বৰ দিছিল দা গ্যাস হুইচ হ্যাজ মেড হাইয়েষ্ট কন্ট্ৰিবিউশন টুৱাৰ্ডছ গ্লোবেল ওয়াৰ্মিং ইজ গোলকীয় উষ্ণতা বৃদ্ধিত আটাইতকৈ বেছি অৰিহণা যোগোৱা গেছটো হ'ল কোনটো গেছে গোলকীয় উষ্ণতা বৃদ্ধিত আটাইতকৈ বেছি পৰিমাণে অৰিহণা যোগায় অপচন এ দিছিলে মিথেন অপচন বি দিছিলে ক্লৰ'ফ্লুৰ'কাৰ্বন অপচন সি দিছিলে নাইট্ৰাছ অক্সাইড অপচন ডি দিছিলে কাৰ্বন ডাই অক্সাইড গতিকে গোলকীয় উষ্ণতা বৃদ্ধিত আটাইতকৈ বেছি অৰিহণা যোগোৱা গেছটো হৈছে কাৰ্বন ডাই অক্সাইড গতিকে অপচন 4 হ'ব শুদ্ধ উত্তৰ ই নম্বৰৰ 4টো হ'ব শুদ্ধ উত্তৰ নেক্সট কোৱেশ্যন এফ নম্বৰ What is the carbon dioxide content in the atmosphere in normal condition? বায়ুমণ্ডলত স্বাভাৱিক অৱস্থাত কিমান শতাংশ কাৰ্বন ডাই অক্সাইড গেছ আছে? অপচন এ দিছিলে 0.035%, অপচন বি দিছিলে 0.0035%, অপচন সি দিছিলে 35% আৰু অপচন ডি দিছিলে 3.35%. গতিকে ইয়াৰ উত্তৰটো তোমালোকে কমেন্ট বক্সত আমাক জনোৱা নোৱাৰিলে আমি কৈ দিম কমেন্ট কৰিবা এফ নম্বৰটো মই দুটাই কৰি দিয়া নাই ইয়াৰে দুটা যদি নোৱাৰা কমেন্ট কৰিবা যে কৈ দিব লাগে উত্তৰটো আমি তোমালোকক কমেন্ট বক্সত দি দিম নেক্সট কোৱেশ্চনটো চোৱা which country is called homeland of federation কোনখন ৰাজ্যক যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি জনা যায় অপচন এ দিছিলে ইণ্ডিয়া মানে ভাৰত অপচন বি দিছিলে চাইনা মানে চীন অপচন সি দিছিলে আমেৰিকা আৰু অপচন ডি দিছিলে ইংলেণ্ড কোনখন ৰাষ্ট্ৰক যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি জনা যায় উত্তৰটো হ'ব আমেৰিকা হ'ব ইয়াৰ শুদ্ধ উত্তৰ তোমালোকে ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান কিতাপখনৰ পেজ নম্বৰ 7ত চালে ইয়াৰ উত্তৰটো পাই যাবা এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটো হ'ব আমেৰিকা নেক্সট কোৱেশ্চনটো চোৱা এইচ নম্বৰ on the following types of money the non legal tender money is তলত উল্লেখ কৰা মুদ্ৰাৰ প্ৰকাৰৰ ভিতৰত অবিহিত মুদ্ৰাটো হ'ল অপচন এ দিছিলে পেপাৰ মানি মানে কাগজ মুদ্ৰা অপচন বি দিছিলে চেক মানি মানে ধনাদেশ মুদ্ৰা অপচন সি দিছিলে মেটালিক মানি মানে ধাতু মুদ্ৰা আৰু অপচন ডি দিছিলে
মানি মানে আদেশ মুদ্ৰা। এইকেইটাৰ ভিতৰত অবিহিত মুদ্ৰা কোনটো? অবিহিত মুদ্ৰা হৈছে চেক মুদ্ৰা। কিন্তু ইয়াতে তোমালোকক ধনাদেশ মুদ্ৰা বুলি দিয়া আছে, তোমালোকে এইটো মনত ৰাখিব লাগিব। পৰীক্ষাত তোমালোকক ধনাদেশ মুদ্ৰা বুলিও দিব পাৰে বা চেক মুদ্ৰা বুলিও দিব পাৰে, দুটা একেই হয়, ধনাদেশ মুদ্ৰা বা চেক মুদ্ৰা। গতিকে অপশ্যন বিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ। 8 নম্বৰ কুৱেশ্যনৰ এইটো হ'ব শুদ্ধ উত্তৰ। ধনাদেশ মুদ্ৰা বা ধনাদেশ মুদ্ৰা বুলি নিদি চেক মুদ্ৰা বুলিও তোমালোকৰ পৰীক্ষাত দিব পাৰে, গতিকে এইটো মনত ৰাখিবা। আৰু যদি কিতাপখনত চোৱা পেজ নম্বৰ 28 য'ত চাবা ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান কিতাপখনত। গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত। ইয়াৰে তোমালোকে চোৱা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল, তোমালোকক এইখিনিৰ আমি PDF-টো দি দিম। PDF-টো পাবলৈ তোমালোকে আমাৰ ফেচবুক পেজত জইন হ'ব পাৰা বা তোমালোকে আমাক হোৱাটছএপতো মেছেজ কৰিব পাৰা। হোৱাটছএপ নাম্বাৰটো ইয়াতো দিয়া আছে। হোৱাটছএপ নাম্বাৰটি হৈছে 9954174571। এই নাম্বাৰটোত হোৱাটছএপত মেছেজ কৰিলে আমি তোমালোকক এইখন দি দিম। বা তোমালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন হ'ব পাৰা। টেলিগ্ৰাম গ্ৰুপত জইন হ'লে আমাক সুধিবই নালাগে, তোমালোকে ডাইৰেক্ট তাৰ পৰাই কুৱেশ্যন পেপাৰ কেইখন ডাউনলোড কৰি ল'বলৈ পাৰিবা। আৰু এই কুৱেশ্যন পেপাৰৰ এনচাৰবিলাক তোমালোকে চাই যাবা, পৰীক্ষাত ইয়াৰ পৰাই তোমালোকৰ বহুকেইটা কুৱেশ্যন কমন আহিব। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা।